তো হাই গাইজ, গুড মৰ্ণিং এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল। তো আজি গৈ আছোঁ আকৌ মন্দিৰত, মানে দৌলগোবিন্দ দিঘেশ্বৰী এনেকৈ যাম। যিহেতু দৌলগোবিন্দ আৰু দিঘেশ্বৰী মন্দিৰৰ ভিডিঅ' দিয়া আছে, আপোনালোকে এইফালে আই বটনত চাব, লিংকটো দি দিম, পাই থাকিবলৈ। আৰু মোৰ লগত যাব মানুহজনী, যাব আইতা, যাব তাৰপিছত বৌ, যাব আৰু ভতিজাটো যাব। তো বলক দিয়া, বহিব দিয়া, বহিব দিয়া নাই, এতিয়া কি বহে অকলে ইয়াতে। আৰু গাইছ, মই মানে এয়া দিঘেশ্বৰী মন্দিৰৰ ওপৰত আহিলোঁ, ইয়াতে ভোগৰ যোগাৰ দি থৈ আহিলোঁ। ভোগৰ যোগাৰ কিহৰ কাৰণে দিলোঁ, কাৰণ আমি ফাৰ্ষ্ট টাইম, যিহেতু আইতাটো অলপ বয়সীয়াল হয়, ইয়াতে দুবাৰ উঠা নোৱাৰা দিগদাৰ হ'ব, সেইকাৰণে ইয়াতে ফাৰ্ষ্ট আমি দৰ্শন নকৰিলোঁ। তো ফাৰ্ষ্ট দৌলগোবিন্দ মন্দিৰ এনেকৈ যাই কিনে আহি কিনে ইয়াতে সোমাম আৰু, মানে এবাৰে উঠিম আৰু, সেইকাৰণে ইয়াতে সিহঁতক তলত থৈলোঁ, মই ইয়াতে যোগাৰটো দিলোঁ অলপ ভোগৰ। এতিয়া গৈ থাকোঁ, গৈ কিনে আমি দৌলগোবিন্দ মন্দিৰ যাওঁ, দৌলগোবিন্দ মন্দিৰ মানে সোমাই কিনে তাৰপিছত যদি সত্ৰত যোৱা হয়, সত্ৰৰ পৰা আহি আকৌ ইয়াত আৰু আহিম আৰু। মানে ভোগৰ যোগাৰটো ৰাতিপুৱাই দিব লাগে, নহ'লে টাইমত আহিলে আমি ধৰক 12টা বাজিব, তেতিয়া আৰু মানে বনোৱা অলপ প্ৰব্লেম হয় না, সেইকাৰণে আগতীয়াকৈ দিব লাগে। আপোনালোকে আহিলে ৰাতিপুৱা আহি কিনে ইয়াতে সোনকালে দি থৈ দিব। ইফালে ইয়াত দৌলগোবিন্দ মন্দিৰ পাই গ'লোঁ, এতিয়া এতিয়া ইয়াতে চাকি জ্বলাওঁ, চাকি ধূপ লগাই কিনে ওলাই দিম আৰু, একদম সত্ৰত যোৱাটো হ'ব আৰু, চাকি ধূপ জ্বলাওঁ বোলো। মানে আগতেতো ইয়াতে ভিডিঅ' কৰা হৈছে, কিন্তু এটা বস্তু দেখুওৱা হোৱা নাছিল, মানে আজি মই ফাৰ্ষ্ট টাইম আজি দেখিছোঁ আৰু। এইফালে এইটো চাওক, এইটো এটা মানে ঢোল আৰু কাঁহ বজোৱা যায়, এইটো আৰু মেচিন এটা, এইটো এইটো লাইনত দিয়া হয় এনেকৈ, এইটো মেচিন এনেকৈ লাইনত দিয়া, এইটো মানে কাঁহ বজায় ইফালে, আৰু ইফালে এইটো এইটো ঢোল বজায় ইয়াতে, এইটো আৰু, এইটো ফাৰ্ষ্ট টাইম দেখিলোঁ তাৰমানে আজি। আৰু যে ইয়াত দৌলগোবিন্দ মন্দিৰৰ পৰা ওলালোঁ আৰু এতিয়া ওলাই কিনে যাই আছোঁ আমি আউনীআটী সত্ৰলৈকে, এতিয়া বৰ্তমান গৈ আছোঁ আৰু গৈ কিনে দেখাম বাৰু। তো এতিয়া বলক, গাড়ী ইয়াতে পাৰ্কিং কৰা হৈছে, এয়া আমি পাই গ'লোঁ আউনীআটী সত্ৰ, মোৰ পিছফালে আছে এইটো গেট। আৰু ৰ'বা, গ্লাছটো মাৰি লওক, আৰু ইফালে এইটো হ'ল গেট, আৰু ভিতৰফালে গৈ কিনে আপোনালোকক দেখাই আছোঁ, ভিডিঅ'টো কণ্টিনিউ কৰি থাকোঁ ইফালে। বহুত ধুনীয়া এটা পৰিৱেশ, ইফালে চাওক চাৰিওফালে ঘৰ চৰ এইবিলাক আছে আৰু, বেলেগ মানুহ নাই, আমি একেটাই বৰ্তমান। আৰু ইফালে আইতা আছে, বৌ আছে, এনেকৈ আৰু। আৰু এবাৰ ভিতৰৰ পৰা আহোঁ বলক, ভিতৰ ভাগ এই আহিছে সত্ৰৰ ভিতৰ। আৰু ইয়াতে বৰ্তমান কোনো মানে এনেকুৱা মানুহ নাই আৰু, ইয়াতে আমি একেটাই বৰ্তমান। কিন্তু দৰ্জাখন খোলা আছে, ইয়াত কোনোবা আছে নে কি বা, সেইটোৱে ভিতৰ ভাগ। আপোনাৰ বেক কেমেৰা দেখাই আছোঁ, চাই থাকক। আৰু গাইজ, ইফালে এনেকৈ মানে পিছফাললৈ যাব পাৰি আৰু, বৰ্তমান গৈ আছোঁ, দেখাই আছোঁ আপোনালোকক গৈ গৈ। আৰু ইফালে চাওক কি বোলে মূৰ্তি বনাই থৈ দিয়া আছে এনেকৈ ৱালত, ফটো উঠিলোঁ ৰ'ব অলপ, তাৰপিছত ইয়ে মন্দিৰ। আৰু এইটো হ'ল উমানন্দ, আৰু ইফালে এয়া গুৱাহাটী। তো আৰু অশ্লকান্ত দেৱালতো আছে ইফালে, আৰু এটা ধুনীয়া পৰিৱেশ চাওক। মানে আমাৰ নতুনকৈ যে বিয়া হ'লে শৰণ হয়, মানে এই আউনীআটী সত্ৰতে কৰা হয় আৰু, এতিয়া আমিও কৰিব লাগে। তাৰ কাৰণে মানে এইটো এজন মানে মানুহ এজন আছিলে, তেখেতক সুধিলোঁ আৰু, শনিবাৰ দেওবাৰ লৈ কিনে আহিব দিছে আৰু। তো অহা দেওবাৰ মানে শৰণ কৰাব, সেইকাৰণে আৰু অহা দেওবাৰ মানে চাগে আহিম আৰু আকৌ। তো ইয়াতে সুধিব গৈছে আৰু, ক'ৰবাত সুধিব যাই আছোঁ আৰু এতিয়া এনেকৈ। তো আমাৰ ইয়াতে মানে যিমান মানুহ আছে, এই ওচৰে পাজৰে শৰণ হোৱা মানুহবিলাক চব ইয়াতে শৰণ কৰোৱা হয় আৰু।
ইয়াতে এজন মানে বৰপূজাৰী এজন আছে, তেখেতৰ ওচৰত অলপমান এই সত্ৰখনৰ বিষয়ে জানো আৰু, তেখেতক বাৰু সুধিলো এই সত্ৰখনৰ বিষয়ে অলপমান আপুনি কৈ দিবচোন। হয়, এইখন উত্তৰ গুৱাহাটী আউনীআটী শাখা সত্ৰ। এইখন আপোনাৰ প্ৰায় 1925 চনত এইখন প্ৰতিষ্ঠিত হৈছে, কমলদেৱ সত্ৰাধিকাৰে প্ৰতিষ্ঠা কৰিছে। আৰু ইয়াত আমাৰ মূল সত্ৰ হ'ল মাজুলী। ইয়াত আমাৰ সকলোখন শাখা সত্ৰৰ ভিতৰত এইখন 2 নম্বৰ শাখা সত্ৰ। আৰু ইয়াতে আমাৰ আগন্তুক 2022 নামঘৰ সমাৰোহ হ'ব, ডিচেম্বৰ 2-3 তাৰিখ নামঘৰ সমাৰোহ পাতিছে। আৰু তালৈকে শিষ্য প্ৰশিষ্য সম্বন্ধিত সকলো ৰাইজ আহিব। আৰু এই সত্ৰত মানে আমাৰ ইয়াত প্ৰধান উৎসৱ হ'ল 3টা। এক কাতি মাহত আকাশবন্দী, তাৰপিছতে ইয়াত হ'ব আপোনাৰ পালনাম কাতি মাহত। কাতি মাহত পালনামৰ পিছতে আমাৰ এই মাঘ মাহত নাম ইয়াতে নাম যজ্ঞ হয়। এইখিনিয়ে ইয়াত প্ৰধান উৎসৱ। আৰু ইয়াত সত্ৰাধিকাৰ প্ৰভু আহিলে শৰণ আদি কৰ্মখিনি হয়। আৰু প্ৰভু যেতিয়া আহিব তেতিয়া শৰণ কাৰ্যসূচী হ'ব। আৰু তাৰপিছতে বাকী ভজনীয়া ইত্যাদি এইখিনি কথা বতৰা লোৱা কৰ্ম আমাৰ যোগেদিয়ে হৈছে। মানে আৰু এইখন আউনীআটী সত্ৰত এখন মাজুলীতো আছে, মাজুলী প্ৰধান সত্ৰখন হ'ল মাজুলী সত্ৰ। আৰু এইখন হ'ল 2 নম্বৰ শাখা। মানে ইয়াতে আহিলে থাকিব পাৰে আৰু? ধন্যবাদ। আৰু যদি আপোনালোক বহুত দূৰৰ পৰা আহে, দূৰৰ পৰা আহি ইয়াতে থকাও সুবিধা আছে আৰু, তেখেতে ক'লে ইয়াতে থকাও সুবিধা আছে, থাকিবও পাৰে। তো এইখিনিয়ে আৰু আপোনালোকক জনালোঁ। তো এতিয়া যাব ওলালোঁ আৰু, কাৰণ ইয়াতে সোমাই কিনে মানে কিবা শৰণ লোৱা কথা সুধিলোঁ তেখেতক, সুধি কিনে এতিয়া হৈ গ'ল সোধা মোচা। এতিয়া আমি চাহ খালোঁ, চাহ খাই কিনে এতিয়া গৈ থাকোঁ আকৌ দুগেশ্বৰী মন্দিৰত সোমাব আছে। দুগেশ্বৰী মন্দিৰত সোমাই মানে খোৱা লোৱা কৰি কিনে ঘৰত যাম। আৰু গাইজ, এই যে সত্ৰখন আউনীআটী সত্ৰ হ'ব, এইখিনি মাটি মানে অশ্লকান্ত দেৱালয়ৰে প্ৰায় 60 বিঘামান মাটি হ'ব। আৰু মই মানে গুগলত পোৱা হিচাপত কৈ আছোঁ আৰু, তো যদি ভুল হোৱা নাই আৰু কিবা ভুলো হ'ব পাৰে আপোনালোকে ক্ষমা কৰি দিয়া যেন আৰু, কাৰণ ইয়াৰ নাম সমাৰোহ এইটো 2-3-4 ডিচেম্বৰত আছে। আপোনালোক সকলো আহিব পাৰে ইয়াতে, আৰু ইয়াতে চাই ল'ব ক'ত কি আছে। আৰু ইফালে এইটো ডাঙৰকৈ গেট, এইটো আউনীআটী সত্ৰৰ পিছত। আৰু ইয়াতে যাব ওলালোঁ এতিয়া, আৰু দেৰি হ'ল কাৰণে ইয়াতে অশ্লকান্ত যোৱা নহ'ব আৰু আজি। তো নেক্সট টাইম বাৰু চাগে দেওবাৰে শৰণ ল'ব আহিম, তো সেইদিনা অশ্লকান্তটো যাম। তো আজি আৰু অশ্লকান্ত যোৱা নহ'ল কাৰণে এতিয়া 1:30 বাজিল, আকৌ দীঘেশ্বৰীত সোমাবই আছে। তো এয়াই তো বলক এতিয়া। আৰু ইফালে ইয়াত দীঘেশ্বৰী মন্দিৰ আহি পালোঁ আমি, এতিয়া চিৰিৰে উঠি গৈ আছোঁ ওপৰত। তো গাই যেতিয়া আহি পালোঁ, আহি কিনে ইয়াত ভিতৰত ধূপ চাকি দি সেৱা চেৱা কৰি এতিয়া বাহিৰত বহি আছোঁ বৰ্তমান ইয়াতে। চাম, আপুনি যদি ইয়াৰ ভিডিঅ' চাব খুজিছে আপোনাৰ আই বাটনত আহিব বা ডিছক্ৰিপশ্যনত লিংক থাকিব, আপোনালোকে ভিডিঅ'টো গৈ চাব পাৰে। তো গাইজ, এতিয়া এয়া দীঘেশ্বৰী মন্দিৰৰ পৰা ওলালোঁ আৰু, মানে ভাত তাত খাই এয়া ওলালোঁ আৰু যাওঁ যোৱাৰ কাৰণে। প্ৰায় বাজিলে এতিয়া 3টা। আৰু গাইজ, আহোঁতে মানে আমি, কাৰণ আইতাটোৱে মানে মাহৰ দালি বনাইতো সেইকাৰণে নাখায়, নাখালে মানে আমি দালি এটা মানে টিফিনত লৈ আহিছিলোঁ ইয়াতে উঠি যাওঁতে, মানে টিফিনটো বান্দৰে কাঢ়ি নি কিনে খুলি চব খাই বৈ ক্লিয়াৰ। এতিয়া টিফিনটোৰ এই ঢাকনখন আছে ইয়াতে, এইখন ঢাকন, টিফিনটো বাকত এইফালে বিচাৰি আছে টিফিনটো। টিফিনটো চালোঁ কিন্তু টিফিনটো নাই, কাৰণ আপুনি যদি প্ৰসাদ আনে বা এনেকুৱা কিবা চাকি ধূপ আনে, এনেকৈ কল চল যদি লৈ আহে মানে থাপ মাৰি কিনে এনেকৈ লৈ যায়। আমাৰো সেনেকুৱা হ'ল, থাপ মাৰি কিনে টিফিনটো লৈ গ'ল, লৈ যাই কিনে দালি চালি খাই এই ঢাকনখন ইয়াতে পেলাইছে, টিফিনটো বাকত এতিয়া বিচাৰিয়ে পোৱা নাই। তো পালে পালোঁ, নাপালে নাই আৰু, ক'ত পাম চাগে, কাৰণ ক'ত বা পেলাইছে আৰু। তো এয়াই আৰু, আপোনালোকে অলপ সাৱধানে আহিব। ভিডিঅ'টো ইয়াতে এণ্ডিং কৰি দিওঁ আৰু এই ভিডিঅ'টো এইখিনিয়ে। যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু যদি নতুনকৈ কোনোবাই চাই আছে প্লিজ আমাৰ চেনেল ছাবস্ক্রাইব কৰিব। ধন্যবাদ। জয় অসম। না ছাবস্ক্রাইব কৰিব, ফাৰ্ষ্ট ছাবস্ক্রাইব টু মেন। তো মৰম দি যাব আৰু ভিডিঅ'বিলাক চাই যাব। ধন্যবাদ। জয় অসম।